ইয়া আগৰ এডোখৰ খোলা হৈ আছে, ৰিপৰ্টে বলি কৰি আৰু বলি কৰি পিনে ৰ'ব খোলাটো বলি কৰি আহিব দিয়ক। হেৰি এনেকৈ থাকিলে হ'ব নে? আহি যাব নহয় তাত। খুৱাই দেখাম অকল মাজতে খুৱাই থাকোঁ, তেতিয়া বেছি ফ্লেক্স হ'লে বেছি স্পীড হ'ব। মোৰ নাম শ্ৰী জয়ন্ত দাস, ইভাগে অজয় কুমাৰ দাস, ঘৰ দৰিগা কপুটৰ গাঁও। এতিয়াতো মই বহুত দিনৰ পৰা ভাবি আছিলোঁ যে শিপিনীৰ কাৰণে এটা কাৰেণ্টৰ যঁতৰ বনাম বুলি এই টেবুল ফেনৰ পৰা, কিন্তু অৰ্থাৎ মানে এখন গামোচা লগাবৰ কাৰণে চিন্তা কৰি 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 কেনেকৈ আইডিয়া কৰি নিজে কাকো সোধা মেলা নাই, আইডিয়া লগাই পিনে নিজে বনাই মেলি কোককৈ কৰি উঘাই মেলি এতিয়া তাঁত লগোৱা হৈ গ'ল মানে অলৰেডি। এতিয়াতো এই গামোচা এশখন গামোচা ৰাসৰ কাৰণে বাক্সু গাঁৱৰ ৰাস লগাবৰ কাৰণে গামোচাৰ কাৰণে দৰকাৰ হোৱাৰ কাৰণে ইয়াতে লগাবলৈ দিলে, দিয়াৰ কাৰণে মানে এতিয়া খুঁটাটো সোনকালে দিয়া নহ'লে মানে দেৰিকৈ দিলে, আৰু এতিয়া গামোচা সোনকালে লাগে লগাৰ কাৰণে সোনকালে এতিয়া বস্তুটো কৰি দিবৰ কাৰণে মই চিন্তা কৰিলোঁ যে যঁতৰতে গৈ আছে আৰু খুঁটাখিনি উঘাওঁতে কাৰণে বহুত সময় লাগিব, কিন্তু এই যদি মই কাৰেণ্টৰ যদি মটৰ হেৰিয়াত এই মটৰ যদি ফিটিং কৰি দিওঁ সোনকালে কামটো হৈ যাব, আৰু তেতিয়া মানে সোনকালে গামোচাও উলিয়াই দিব পাৰিব। ৰাস আৰু বেছিদিন নাই মানে, এই এশখন গামোচাৰ ৰাসৰ কাৰণে বাক্সু গাঁৱৰ পৰা অৰ্ডাৰ আহিছিলে, সেই সূতা উঘাই মেলি কমপ্লিট কৰি দিয়া হৈছে। এই টেকনিকেল কিবা আপুনি সেই শিক্ষা লৈছিলে নি? নাই লোৱা, মোৰ শিক্ষাগত মেট্ৰিক পাছ কৰিব নোৱাৰিলোঁ। এতিয়া মই দেখিছোঁ যে এনেকৈ বনাই মেলি যদি দিব পাৰোঁ শিপিনীসকলেও বহুতখিনি ভাল পাব, বহুতখিনি হেৰি হ'ব, উপকৃত হ'ব, আৰু তেওঁলোকে মানে দেখি ধৰক যঁতৰটো এতিয়া ঘূৰাই থাকিব লাগে, এইটো কোনো ঘূৰাই থাকিবলৈ দৰকাৰ নাই, কাৰেণ্টটো হ'লে হৈ গ'ল মানে চুইচ দিয়াৰ লগে লগে, আপোনাৰ কমকৈ ঘূৰাবলৈ হ'লে কমকৈ ঘূৰিব পাৰিব, বেছিকৈ ঘূৰাওঁ বুলি ক'লে বেছিকৈ ঘূৰাব পাৰিব, যেনেকৈ ইচ্ছামতে তেনেকৈ ঘূৰাব পাৰিব। বৰ্তমান মই মটৰটো এক নম্বৰতে ফেনৰ মটৰটো আৱশ্যক হৈছে, আৰু দ্বিতীয়তে তাত এইটো জোখৰ মানে পাইপ দৰকাৰ হৈছে, আৰু যিটো হেৰিয়াত মহুৰাত সোমোৱাই দিয়া হৈছে বা ববিনত সোমোৱাই দিয়া হৈছে সেইটো মই এতিয়া বৰ্তমান বাঁহৰে ফিটিং কৰিছোঁ, নহয় এতিয়া মই প্ৰথম বনাইছোঁহে মানে। এইটো ভল্টেজটো প্ৰথম আপোনাৰ এই বস্তুটো বনাবলৈ যাওঁতে এক নম্বৰতে যিসকলে যেনেকৈ চাই পিনে বনাওক, প্ৰথমতে ফেনখন যদি বডি আছে বডিটো সম্পূৰ্ণ চাই ল'ব লাগিব, কাৰণ বডি হৈ থাকিবলৈ মানুহৰ দিগদাৰ হ'ব। আৰু দ্বিতীয়তে বস্তু বনোৱাৰ পিছত ষ্টেবিলাইজাৰ, এইটো মই বনাই ষ্টেবিলাইজাৰ হিচাপে হৈ থকা নাই মানে, বস্তুটো মই বেলেগ হিচাপে বনাইছোঁ, ইয়াত হেৰি আছে মানে ইয়াত কাৰেণ্টটো কিমান কাৰেণ্টত হেৰিটো মটৰটো ঘূৰিছে কম বেছি কৰিব পৰা ইয়াত মিটাৰত ওলাই থাকে, 10 নম্বৰ মানে মানুহে চাই ল'ব পাৰে, এইবিলাক বেছিকৈ ঘূৰাওঁ তেওঁ সেইমতে বেছিকৈ দিব পাৰে, কমকৈ ঘূৰাওঁ বুলি কমকৈ দিব পাৰে, কোনো অসুবিধা নাই, সূতা নিচিকৈ একো দিগদাৰ নাই, আৰু কমাই চলাব পাৰে বেছিকৈ চলাব পাৰে, এই সেইসকলৰ কাৰণে ধুনীয়াকৈ মই বনাই দিছোঁ, এইটো কমাই দিছোঁ, এইটো কমাই দিছোঁ, আকৌ বঢ়াই দিছোঁ বোলে দেৰেকৈ চলাই, এইটো কম কম বেছি কৰিব পাৰি। মই এইটো যদি কোনোবাই যদি মোক অৰ্ডাৰ দিয়ে বনাবলৈ বোলে বনাই দিব লাগে, মই তেনেকৈ সকলোকে বনাই দিম, আৰু তেওঁলোকে যদি মোক কণ্টেক্ট কৰে মোৰ কণ্টেক্ট নাম্বাৰ আছে 9954975851, এই নাম্বাৰটোত যদি ফোন কৰে মোক হেৰি কৰিব পাৰিব, লগ কৰিব পাৰিব মানে মোক ঘৰ শিৱসাগৰ দৰিকা কবুত্ৰ গাঁৱত দৰখাস্ত দিছোঁ, ঘৰৰ কাৰণে দিছোঁ, কিবা কিবি কিবা এটা পাম বুলি
একো ফলৰ পৰা মই সহায় সহযোগ একো পোৱা নাই আজিলৈকে। আজি অলপ দিন হৈছে এটা মানে ছটকা দামৰ মানে 10 কেজি চাউল দিছে। আকৌ যিখন দোকানত দিব লাগে আমাৰ যিখন কোপাৰ্টি আছে সেইখন কোপাৰ্টিত দিয়া নাই, আৰু বেলেগ এখন কোপাৰ্টি দোকানৰ নাম দিছে কিন্তু সেই কোপাৰ্টি দোকানৰ তাতো মানে চাউল দিয়া নাই। আকৌ বেলেগ এখন দোকানলৈ পঠিয়াইছে মোক, আকৌ সেইখন দোকানৰ পৰা মই চাউল 10 কেজি চাউল আনিবলগীয়া হৈছে বহুত দূৰত। এইটো আমাৰ শিলাগুৰি পঞ্চায়ত পৰে, এইটো এতিয়ালৈকে গম পোৱা নাই। চৰকাৰে যদি দেখিলে চৰকাৰটো দৰকাৰ হ'বও পাৰে, তেওঁলোকৰ মানে শিপিনীসকলৰ কাৰণে বস্তুটো বনাবৰ কাৰণে অৰ্ডাৰ হ'বও পাৰে। ক'তো দেখি মেলি মই বনোৱা নাই, মই নিজৰ মাইনেৰে এইটো বনোৱা হৈছে মানে। ইয়াৰ উপৰি মই হেৰি চাইকেল মেৰামতি কৰোঁ, গাড়ী দুচকীয়াৰ পৰা চাৰিচকীয়ালৈকে গাড়ী মানে পামচাৰ মাৰোঁ, আকৌ এনেই বাঁহৰ কামো কৰোঁ। বিচনী এতিয়া মই ভাগে ভাগে বিচনী বনাই থোৱা আছে, বিচনী আছে, কাঠৰ কামো কৰোঁ মই। এনেই মানে মোৰ যি মন যায় মই তাকে কৰি থাকোঁ, কোনো কামত মই হেৰি নকৰোঁ। এতিয়া বৰ্তমান মই ঠিকেই চলি আছোঁ মোটামুটিকৈ। একদম মোৰ কামৰ চোৰ যেতিয়া ধৰক চাইকেল মেৰামতি আৰু গাড়ী পামচাৰ আৰু ইভাগে ধৰক দোকানৰ পৰা 2-4 পইচা ওলাই থাকে আৰু তেনেকৈ। মই সেই মহিবন চাব আমাৰ শিপিনীবিলাকৰ কাৰণে ভাল সুবিধা হৈছে, সেইটো কাৰণে আমাৰ যাতে হাতত কষ্ট কৰিব নালাগে, আমি কাৰেণ্টৰ সৈতে আমি যেনিবা উঘা ল'ব পৰা হ'ব, সেই আমি ভাল ভাল পাইছোঁ। জুনুপ্ৰভা দাস, মই সৰু পুত্ৰ 3জন, ভালেই লাগিছে, সহায় পূৰা হৈছে। শিপিনীসকলেও ভালেই পাব বস্তুটো তৈয়াৰ হোৱাৰ পৰা। আগত শিপিনী এটা যতত ঘূৰাইছিলে, এতিয়া হেৰিয়াত কাৰেণ্টত ঘূৰোৱাৰ কাৰণে বেছি সোনকাল হ'ব আৰু তাঁতখন লগাবলৈ ভাল সুবিধা হ'ব। মোক সৰু পুত্ৰ সৰুৰ পৰাই কৰি আছে, সি পঢ়িলেতে চাইকেলৰ দোকানত শিকিলে, নিজে নিজেই ক'তো শিকাও নাই, নিজেই মগজতে খেলাই সি নিজেই চাইকেলৰ দোকান খুলিলে। খুলি তাৰপিছত আকৌ গাড়ী আহিলে, আকৌ গাড়ী চকাও পেচ মাৰিছে। এতিয়া আকৌ চিন্তা কৰিলে কাৰেণ্টৰ যতৰ এটা বনাওঁ বনাওঁ বুলি সি বহুত দিনৰ পৰা ভাবি আছিলে। ভাবি থাকি এতিয়া সেইদিনাখন বাক্সু 100খন গামোচা লগাবৰ কাৰণে ল'ৰা দুজনে আনি সূতা দিলেহি, দিলত তেতিয়া সূতাখিনি এতিয়া উঘাব, সোনকালে উঘাব লাগে আৰু সোনকালে লগাব লাগে। এতিয়া সি চিন্তা কৰিলে যতৰ এটা মই বনাওঁ, সেই যতৰটো বনাই মেলি লৈ সূতাখিনি উঘাই এতিয়া আকৌ সেই 100খন গামোচা লগাই শালত দাঙিছোঁ। আজি যিসকল পায় তিহকে কৰে, ৰেণ্ডা মাৰে, বিচনা বনায়, এতিয়া আকৌ বিচনী বনাইছে, আকৌ মেচিনো চলায়, চিলাই কামটো ধুনীয়া কৰে, থাকভাৰ চিলাই, মেখেলা চিলাই, তাৰপৰা আকৌ যে যিহকে কি হেৰি বনাবলৈ দিয়ে এই বিচনী কিনাৰ চিলাই ভালেই হৈছে, ভালেই পাইছোঁ। যতৰ যদি দেৰি লাগে অকণমান, যদি এতিয়া ইয়াতো ঠুংকেল হৈছে অকণমান। এইটো এতিয়া মই সেই কাৰেণ্টৰ যিটো মটৰ যঁতৰ বনোৱা হৈছে, সেই যঁতৰটো থ'বৰ কাৰণে এটা ফ্ৰেম এটা বনাইছোঁ। সেইটো ব্যৱহাৰ ক্ষেত্ৰতো কৰিছোঁ, মই ঘৰত বিচনা বনাই দিছোঁ, দৰ্জা বনাই দিছোঁ, খিৰিকী বনাই দিছোঁ, ৰইনা বনাই দিছোঁ, যঁতৰ বনাই দিছোঁ। বিজয় দাস, মোৰ ভাইটি হয়। এইটো কাম হ'ল মানে একেবাৰে সৰুৰ পৰাই আগ্ৰহী হৈছে, ইটোৰ পৰা সিটো বনায়, সিটোৰ পৰা সিটো বনায়, তেনেকৈ আইডিয়াবিলাক সদায় সদায় গৈ আছে আগলৈকে। প্ৰশিক্ষণ তেনেকৈ লোৱা নাই, চব নিজৰ আইডিয়া। ককায়েক হিচাপে এতিয়া ভালেই হৈছে আৰু, যেতিয়া মানে নোহোৱা নুপূজা কাম এটা মানে কৰিছে, কৰাৰ কাৰণে এতিয়া আমি ভালেই পাইছোঁ, আমিও লাগি দিওঁ।